আমার বস্তু বাহিনী ইহত মানে বিক্রি করে এইবিলাক মানে চকু নজরত কিবা আর এইবিলাক আকর্ষণ আছে আর এন করে অ্যাটেম্প করি করে কাম করিব ইহত তো আর ধরা পড়িবই লাগে আর পুলিশও ধরা পড়িবই লাগিব সিসি ক্যামেরা মানে ভাঙিছে এইবিলাক অ না ধরিলে আর এইবিলাকও হয়ে যাব এনেকুয়া আর কুকুর তিনটা আর মারিছে বাজারত মারিছে অলপ মানে ওসরতে বাজার ইহতর মানে এইটুই মানে টার্গেট মানে ডাঙা টার্গেট করিব এনেকুয়া কোনো এতিয়ালৈকে হোৱা নাই ইহঁতে এতিয়া পুলিচক দিছে পুলিচে হৈ কৰিব আমি আৰু কি পাম আৰু গম পাইছোঁ কিন্তু মানুহ সোমাইছে কৰিছে এইটোৱে আৰু ইয়াৰ আগতে হৰিয়াত বজাৰ বা ওচৰ বজাৰ কিবা চুৰিকাণ্ড সংঘটিত হৈছিল নেকি হৈছে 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 দুই তিনি ঘৰত হৈছে দুই তিনিটা দোকানত হৈছে কিন্তু গম পোৱা নাই এইটো এটা দলে আছে এটা গেঙেই আছে বহুত ডাঙৰ গেং আছে এতিয়া ধৰিবই লাগে পুলিচক ধৰিবই লাগে পুলিচ কি কৰে এতিয়া নাজানো এতিয়া আৰক্ষী কৰিব কি কাম কৰে প্ৰশাসনে তো ইমান মানে সব বস্তু মানে দোকান বিলাক তো ইহঁতে মানে ডিউটি দিয়ে আৰু আৰু এইটো আছিল আমাৰ বিহু বিহুৰ দিনাখনে আৰু আমাৰ হিন্দু সমাজৰ মানুহবিলাকে অসমীয়া সমাজৰ মানে খোৱা লোৱাৰ ব্যস্ত এইখন এইটোই চান্স লৈছে যোৱা ৰাতি আমাৰ দোকানত চুৰি সংঘটিত হৈছে আমি গম পোৱা নাই হ'ল পুৱাহে গম পালোঁ যে চোৰ হৈছে আৰু কি পুৱা দোকান খুলিবলৈ আহি চাওঁ যে তলা কথা হা তাৰপিছত এতিয়া মই কিনি গ'লোঁ খানা ধৰি গ'লোঁ খানাৰ পৰা আহি খুলি যায় খুলি যোৱাৰ পিছত দোকান খুলি চাওঁ যে আমি যিটো ভাবিছোঁ যে তালা কাটি সোমাইছে সেইটো নহয় সিহঁতে আমাৰ কি কাটিছে চিলিং কাটি সোমাইছে তিনিজন আছিল ভিতৰত চি চি টিভি ধৰা পাইছে দেখা গৈছে আৰু কি তিনিজনে প্ৰায় এক ঘণ্টাৰ নিচিনা ঘৰত আছিল ডেৰ লাখ টকাৰ মতন যাব আমাক ক'লে আমি যাম পালে যদি ধৰিব পাৰোঁ আৰু কি সিহঁতে ক'লে পুলিচে ক'লে আপুনি কি কৰি দিব চি চি টিভি যিটো ফিট সেইটো আমাৰ লগতে পঠাই দিব আমি চাম সেইটোৱে ক'লে আৰু যাতে উচিত মানে শাস্তি পায় উচিত শাস্তি পায় সেইটো কাম আমাৰ নহয় কেইদিনমান আগত হৰিয়াত বজাৰতো গৈছে তিনিটা দোকান একেলগে এই আমাৰ ওচৰত আৰু এটা বজাৰ আছে তাৰ পৰা লৈছোঁ চাৰিআলিত গৈছে সিহঁতৰ এটা মানে এটা গেং আছে মানে মাজে মাজে চুৰিকাণ্ড সংঘটিত হৈ আহিছে সেইটো ধৰিবই লাগে সেইটো ধৰিলে ভাল হয় মানুহবিলাক বাচি যায় আৰু বেলেগৰ নহয় বহু কষ্টৰ পৰা কি কৰি ধন সঞ্চয় কৰা